তো hey guys, welcome back to the another video. So বন্ধুসকল আজিৰ এই ভিডিওটো বিশেষ গুৰুত্বপূৰ্ণ হয় বন্ধুসকল যে মোৰ ছাত্ৰ-ছাত্ৰী এবাৰ BA BCom BSc 6 সেমিষ্টাৰ পঢ়ি আছে সেই মোৰ ছাত্ৰ-ছাত্ৰীক কৈছো আপোনালোকে 1 সেকেন্ডো এই ভিডিও মিছ নকৰিব অৰ্থাৎ আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব কিয়নো এই ভিডিওটোত মই আলোচনা কৰিম অনলাইন মাধ্যমত কেনেকৈ এক্সাম দিব লাগিব আৰু মই এইটো ভিডিওত মই আলোচনা নকৰো এতে আপোনালোকক হেৰি লাইভ প্ৰুফ দেখাম বা লাইভ কেনেকৈ আপোনালোকে এক্সামটো দিব লাগিব কেনেকৈ লগইন কৰিব লাগিব কেনেকৈ হেৰি কুৱেশ্যন ডাউনলোড কৰিব লাগিব কেনেকৈ আপোনালোকে PDF টো বনাব লাগিব মানে এটা PDF বনাব না 10টা পেজ একলগে PDF বনাব আৰু লগতে আপোনালোকে এনসাৰ স্ক্ৰিপ্টটো কেনেকৈ আপলোড কৰিব লাগিব এই সম্পূৰ্ণ প্ৰসেস আপোনালোকক দেখাই দিম আৰু এই ভিডিওটোত মই এটা বোনাস টিপ দিম যি মোৰ ছাত্ৰ-ছাত্ৰী এতিয়ালৈকে ইউজাৰ আইডি আহা নাই বা বহুতে মানে কনফিউজ আছে মোৰ ইমেইল আইডি কোনটো আহিল বা ফোন নাম্বাৰ কোনটো আহিল সো তাৰ বাবে আপোনালোকৰ এটা বোনাস টিপ দিম যেটোৰ দ্বাৰা আপোনালোকে এতিয়াই জানিব পাৰিব যে আপোনালোকৰ ইউজাৰ আইডি বা পাছৱৰ্ডটো কি বা আপোনালোকে কেনেকৈ লগইন কৰিব পাৰিব সো ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাব মিছ নকৰিব কিন্তু তো বন্ধুসকল অনলাইন এক্সাম দিয়াৰ বাবে প্ৰথমে আপোনালোকৰ মোবাইলত ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিব লাগিব ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰাৰ পিছত আপোনালোকে এতে লিংক এটা মই শেয়াৰ কৰি দিম মানে এই ভিডিওটো ডেসক্ৰিপচনত দিম আপোনালোকে সেই লিংকত ক্লিক কৰি যাব পাৰিব আৰু সেই লিংকটো আপোনালোকে আগতে ৰাখি থব মানে বেলেগ ঠাইত লিখি ৰাখি থব আৰু মই কমেন্টটো দি থম সেই লিংকটো আপোনালোকে তাৰ পৰা মানে সেই লিংকটো ল'ব পাৰিব সো এই লিংকটো মই ইয়াতে পেস্ট কৰিলো তো এই লিংকটো আপোনালোকে ইয়াতে পেস্ট কৰি আপোনালোকে ৰিগোট ক্লিক কৰিব অৰ্থাৎ আপোনালোকে সাৰ্চ কৰিব লাগিব আৰু সাৰ্চ কৰাৰ পিছত এইটো পেজ আহিব গুৱাহাটী ইউনিভাৰ্চিটিৰ এইখন পেজ এটা তো এইটো হল মেইন এক্সাম দিয়াৰ যেটো ওয়েবসাইট হেতু তো ইয়াতে চাওক যে এইটো পেজত আহি আপোনালোকে অনলাইন এক্সাম দিব লাগিব কিন্তু অনলাইন এক্সাম দিয়াৰ বাবে কেইটামান নীতি নিয়ম আছে সো এই নীতি নিয়ম কেইটা আগতে পঢ়ি লব মানে আপুনি তেতিয়া পঢ়িব নালাগে যদি এতিয়া এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই তেতিয়া আৰু পঢ়িব নালাগে এতিয়াই ভালকে বুজি পাব প্ৰথমে আমি পঢ়ি লও তাৰ পিছত আপোনালোকক লাইভ ডেমোটো দেখাই দিম যে প্ৰথমে দি আছে ষ্টুডেন্ট হ্যাজ টু লগ ইন উইথ দা ইউজাৰ নেম এন্ড পাসৱৰ্ড সেন্ড থ্ৰু SMS অৰ্থাৎ আপোনালোকে এক্সাম দিয়াৰ আগত ৰেজিষ্টাৰ মোবাইল নম্বৰত 20 মিনিট আগতে আপোনালোকৰ ইউজাৰ আইডি আৰু পাসৱৰ্ড দিয়া হ'ব তো বন্ধুসকল এতে মই গোটেইকেইখন মানে পয়েন্ট যি কেইটা আছে এই গোটেইকেইখন মই এতে পঢ়ি নুশুনাও আপোনালোকে এতে পজ কৰি বা আপোনালোকে সেই পেজত যায় আপোনালোকে পঢ়ি এবাৰ চাই ল'ব আৰু আপুনি নিজে নপঢ়িলে কিন্তু একো বুজি নাপাব যিমানাই শুনক এবাৰ পঢ়ি চালেহে আপোনালোকে সম্পূৰ্ণ বুজি পাব তো এতে মোৰ যি কেইটা গুৰুত্বপূৰ্ণ পয়েন্ট সেই কেইটা আপোনালোকক শুনাই আছো তো আপোনালোকে এই গুৰুত্বপূৰ্ণ পয়েন্ট কেইটা এবাৰ চাই ল'ব তো বন্ধুসকল এতে চাওক যে 4 নম্বৰ পয়েন্টটো এটা গুৰুত্বপূৰ্ণ পয়েন্ট সো এই 4 নম্বৰ পয়েন্টটো আপোনাৰ লগত মই শেয়াৰ কৰিম অৰ্থাৎ আলোচনা কৰিম তো 4 নম্বৰ পয়েন্টত কোৱা হৈছে you are allowed to use only 10 page maximum size of all PDF must not exist 5 MB to answer অৰ্থাৎ এই 4 নম্বৰ পয়েন্টত কোৱা হৈছে যে আপোনালোকে মিনিমাম 10টা পেজ ইউজ কৰিব পাৰিব অৰ্থাৎ আপোনালোকে যে A4 সাইজ পেপাৰত এনসাৰ সমূহ লিখিব সেই এনসাৰ সমূহ আপোনালোকে ম্যাক্সিমাম 10টা পেজ লব পাৰিব অৰ্থাৎ 10টা পেজৰ ভিতৰত আপোনালোকে এনসাৰ সমূহ লিখি শেষ কৰিব লাগিব আৰু লগতে এটো কথা উল্লেখ কৰিছে যে আপোনালোকে যে PDF বনাব সেই PDF ৰ যি সাইজ অৰ্থাৎ যি MB সেই MB ৰ সাইজ আপোনালোকে 5 MB তকৈ বেছি হ'ব নোৱাৰে যাতে মানে 5 MB তকৈ কম হ'ব লাগিব আৰু তাৰ কাৰণে মই এটা ভিডিও বনাই কৈছিলো যে আপোনালোকে Adobe Scan ইউজ কৰক Adobe Scan to বহুত ভাল আপোনালোকক মই আগতে কৈছিলো ভিডিওত সো আপোনালোকে এতিয়াও যদি হেৰি কৰা নাই আপোনালোকে Adobe Scan to এতিয়া হেৰি ডাউনলোড কৰি ৰাখি থব সো তাৰ পিছত আৰু এটা পয়েন্ট যেটো 5 নম্বৰ পয়েন্ট হেতু এটা গুৰুত্বপূৰ্ণ পয়েন্ট সো এতে কোৱা হৈছে যে আপোনালোকৰ যি এক্সাম ডিউৰেচন সেই এক্সাম ডিউৰেচনৰ মানে এনসাৰ সমূহ লিখিলে অৰ্থাৎ 2 ঘণ্টা আপোনালোকে এনসাৰ সমূহ লিখিলে এনসাৰ সমূহ লিখাৰ পিছত আপোনালোকক আৰু 30 মিনিট সময় দিব PDF ফাইল আপলোড কৰাৰ কাৰণে কিন্তু এই PDF ফাইল আপলোড কৰাৰ কাৰণে যি 30 মিনিট দিব সেই 30 মিনিট পাৰ হলে কিন্তু আপোনালোকে অনলাইন আৰু সাবমিট কৰিব নোৱাৰে সো তাৰ বাবে আপোনালোকে অফলাইন মাধ্যমত সাবমিট কৰিব লাগিব আৰু অফলাইন মাধ্যমত কেনেকৈ সাবমিট কৰিব লাগে হেতুটো আমি আগতে আলোচনা কৰিছো সো তাৰ পিছত 6 নম্বৰ পয়েন্টটো যেটো 6 নম্বৰ পয়েন্ট হেতু মই ক'ব লাগিব এতে চাওক যে আফটাৰ এক্সাম এনসাৰ স্ক্ৰিপ্ট ইন A4 সাইজ sheet to be scanned in PDF format only অৰ্থাৎ আপোনালোকে যে এই এনসাৰ সমূহ লিখিব A4 সাইজ পেপাৰত এই A4 সাইজ পেপাৰত এনসাৰ সমূহ লিখাৰ পিছত আপোনালোকে স্ক্যান কৰিব লাগিব আৰু স্ক্যান বা ফটো মাৰিব পাৰে কিন্তু সেই ফটো বা স্ক্যানটো আপোনালোকে PDF লৈ ফৰমেট কৰিব লাগিব অৰ্থাৎ আপোনালোকে আপলোড কৰাৰ কাৰণে অনলি PDF হে আপলোড কৰিব পাৰিব যে আপোনালোকে যদি কোনোবাই ভাবি আছে যে ফটো মাৰি ডাইৰেক্ট ফটো আপলোড কৰিম হেতু নোৱাৰে আপোনালোকে PDF বনাবই লাগিব মানে PDF টো আপোনালোকৰ ম্যান্ডেটৰী হয় PDF টো লাগিবই তাৰ পিছত আহিলে 7 নম্বৰ পয়েন্ট এইটো হল সকলোতকৈ গুৰুত্বপূৰ্ণ পয়েন্ট হয় বন্ধুসকল সকলৰ মাথা খাই দিয়া পয়েন্ট এইটোৱে
যে আমি PDF ফাইল 10টা পেজ একেলগে বনাম নে এটা পেজ এটা PDF অৰ্থাৎ এটা পেজ এটা PDF না 10টা পেজ একেলগ কৰি এটা PDF বনাম সো এইটো লৈ মানে বহুতে কনফিউজ হৈ আছিল সো ফাইনালি এতে চাওক যে কি কোৱা হৈছে ষ্টুডেন্ট আৰ এলো টু আপলোড 10 PDF অনলি অৰ্থাৎ এতে ডাইৰেক্ট কোৱা হৈছে যে 10টা PDF মাত্ৰ আপলোড কৰিব পাৰিব তো এইখিনিতে বুজা গল যে আপোনালোকৰ এটা PDF আপলোড কৰাৰ অপচন আছে তো এটা আপলোড কৰিব আৰু আকৌ কোৱা হৈছে যে এটা PDF ৰ ম্যাক্সিমাম সাইজ কিন্তু 5 MB আৰু ইয়াৰ লগতে এটা গুৰুত্বপূৰ্ণ কথা যে আপোনালোকক মই আগতে কৈছিল যে ৰিনাম কৰিব লাগে তো এতে চাওক যে যদি এটা PDF আপলোড কৰিব লাগে তো ৰিনামটো কৰিব নোৱাৰি সো আপোনালোকে ৰিনাম কৰিব নালাগে তো আপোনালোকে এটা PDF মানে এটা পেজ এটা PDF বনাই আপোনালোকে এটা আপলোড কৰিব কোনো ধৰণৰ ৰিনাম কৰিব নালাগে সো তাৰ পিছত 8 নম্বৰ পইণ্টত কোৱা হৈছে যে আপোনালোকৰ যদি টেকনিক্যালি কিবা ইস্যু হয় বা কিবা প্ৰবলেম হয় আপোনালোকে এই কেটা নাম্বাৰ ফোন মাৰি মানে প্ৰবলেমটো ক'ব পাৰে মানে কিবা হেল্পলাইন নাম্বাৰ বুলি ইয়াতে দি আছে তাৰ পিছত আহিলে যে 9 নম্বৰ পইণ্ট যি ব্ৰাউজাৰত আপোনালোকে অনলাইন এক্সাম দিব সেই ব্ৰাউজাৰটো যাতে আপডেট কৰি লয় হেতু ইয়াতে উল্লেখ কৰিছে সো ক্ৰোম ব্ৰাউজাৰ ইউজ কৰক বা মজিলা ফায়াৰফক্স সো আপোনালোকে হেতু আপডেট কৰি লব বা ডাউনলোড কৰি লব সো এই আছিল এই ইনস্ট্ৰাকচন অনলাইন এক্সাম দিয়াৰ কাৰণে তো এতিয়া আমি চাম যে আমি অনলাইন এক্সাম কেনেকৈ লগইন কৰিব লাগে বা কেনেকৈ বাকি কামখিনি মানে লাইভ কেনেকৈ কি কৰিব লাগে এইখন পেজত আহাৰ পিছত আপোনালোকে ইয়াতে চাওক যে আই এগ্ৰি বুলি এটা অপচন আছে সো ইয়াতে ক্লিক কৰিব লাগিব সো ক্লিক কৰাৰ পিছত আপোনালোকে প্ৰসিডত ক্লিক কৰিব লাগিব সো মই ইয়াতে প্ৰসিডত ক্লিক কৰিলো আৰু প্ৰসিডত ক্লিক কৰাৰ পিছত এইখন পেজত আহিব লাগিব আৰু এইখন পেজত আপোনালোকে ইয়াতে চাওক যে ইয়াতে প্ৰথমে আপোনালোকৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড দিব লাগিব সো মই ইয়াতে আপোনালোকক লাইভ দেখাম বুলি কৈছো সো মই এটা দেখাই আছো তো বন্ধুসকল ইয়াতে মই ইউজাৰ আইডি আৰু পাছৱৰ্ডটো বহাই দিছো সো বহাই দিয়াৰ পিছত আপোনালোকে ইয়াতে চাওক যে তলত সাবমিট বুলি এটা অপচন আছে তো এই সাবমিটত আপোনালোকে ক্লিক কৰিব লাগিব সো সাবমিটত ক্লিক কৰিলো পেজ আহিব আৰু ইয়াতে চাওক যে প্ৰথমে দিয়া থাকিব ক্যান্ডিডেট নেম তাৰ পিছত ৰেজিষ্ট্ৰেচন নম্বৰ তাৰ পিছত ডিগ্ৰী অৰ্থাৎ BA BCom BSc হেতু আপোনালোকে ইয়াতে দিব তাৰ পিছত ইয়াতে চাওক যে কলেজ নেম অৰ্থাৎ কোনটো কলেজৰ পৰা আপুনি এক্সামটো দি আছে হেতু তাৰ পিছত ৰোল নম্বৰ আপোনালোকৰ যে এডমিট কাৰ্ডৰ ৰোল নম্বৰ হেতু আৰু মোড অফ এডমিশন অৰ্থাৎ আপোনালোকে এক্সামটো কোনটো মোডত দিব অনলাইন নে অফলাইন হেতু ইয়াতে দি আছে আৰু তাৰ পিছত ইয়াতে দি আছে ইমেইল আইডি সো ইমেইল আইডি দি আছে তাৰ পিছত মোবাইল নম্বৰ সো এইকেইটাত চাওক যে ইয়াতে সম্পূৰ্ণ মানে ডিটেইলছ আছে তো এতিয়া কথা হল আপোনালোকে কোৱেশ্চন কোড ডাউনলোড কৰিব সো ইয়াতে চাওক যে ওপৰ পিনে ইয়াতে চাওক যে কৰ্নাৰত তো ইয়াতে চাওক যে ডাউনলোড কোৱেশ্চন পেপাৰ কিউ পেপাৰ দি আছে সো এইটোত আপোনালোকে ক্লিক কৰিব কোৱেশ্চন পেপাৰৰ কাৰণে সো ইয়াতে যেতিয়া মই ক্লিক কৰিলো সো ক্লিক কৰাৰ পিছত ইয়াতে চাওক সকলোখিনি মানে পেপাৰ আহিছে মানে যিকেইটা মোৰ সাবজেক্ট সম্পূৰ্ণ এটা আহিছে প্ৰথমে দি আছে ইয়াতে চাওক যে ইনফৰমেশন টেকনলজি ইন বিজনেস তাৰ পিছত 2 নম্বৰ আছে মাৰ্কেটিং অফ সাৰ্ভিস তাৰ পিছত 3 নম্বৰ আছে মডাৰ্ন বেংকিং প্ৰেক্টিস তাৰ পিছত ৰেগুলেটৰী ফ্ৰেমৱৰ্ক অফ বিজনেস তাৰ পিছত প্ৰজেক্ট পেপাৰ তো ইয়াতে সম্পূৰ্ণ দিয়া আছে তো এইখন পেজত আহাৰ পিছত ইয়াতে চাওক যে আপোনালোকে ইয়াতে ৰাইট সাইডত ইয়াতে চাওক যে প্ৰথমে দি আছে ডেট অৰ্থাৎ তাৰিখ অৰ্থাৎ সো ইয়াতে চাওক যে ৰাইট সাইডত দি আছে ডেট তাৰ পিছত ইয়াতে দি আছে ফৰ্ম টাইম তাৰ পিছত টু টাইম অৰ্থাৎ কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব কেতিয়াৰ পৰা শেষ হ'ব তাৰ পিছত ইয়াতে চাওক যে ডাউনলোড অৰ্থাৎ আপোনালোকৰ যি কোৱেশ্চন থাকিব অৰ্থাৎ সাপোজ ইয়াতে ধৰি লওক যে ইনফৰমেশন টেকনলজি ইন বিজনেছৰ কোৱেশ্চন যেদিনা আহিব অৰ্থাৎ যেদিনা এক্সাম হ'ব সেইদিনা কোৱেশ্চনৰ ইয়াতে চাওক যে এই ডাউনলোড এই বক্সত আপোনালোকৰ এটা লিংক থাকিব সেই লিংকত ক্লিক কৰিলে আপোনালোকে কোৱেশ্চনটো ডাউনলোড কৰিব পাৰিব তো আপোনালোকে ইয়াৰ পৰা কোৱেশ্চনটো ডাউনলোড কৰি লিখি ল'ব লাগিব অৰ্থাৎ A4 সাইজ পেপাৰত আপোনালোকে লিখিব লাগিব 2 ঘণ্টা সময় তো লিখাৰ পিছত আকৌ আপোনালোকে লগইন কৰাৰ পিছত আপোনালোকে চাব পাৰিব যে তাতে এনসাৰ স্ক্ৰিপ্ট যেটো আছে সেই এনসাৰ স্ক্ৰিপ্ট আপলোড কৰাৰ কাৰণে মানে অপচন আহিব সো অপচন আহাৰ পিছত আপোনালোকে তাতে পিডিএফটো এটা এটাকে আপোনালোকে আপলোড কৰিব পাৰিব সো আশা কৰো আপোনালোকে সম্পূৰ্ণ বুজি পালে যে কেনেকৈ আপোনালোকে এনসাৰ সমূহ দিব লাগিব সো মই ইয়াতে লাইভ প্ৰুফ আপোনালোকে দেখালো সো ইয়াতে আৰু কোনো ধৰণৰ কোৱেশ্চন থাকিব নালাগে মোৰ মতে আৰু তথাপি যদি কিবা কোৱেশ্চন আছে বা কিবা প্ৰশ্ন আছে আপোনালোকে কমেন্ট কৰি দিব তো বন্ধুসকল এতিয়া আহিল বোনাস টিপ হয় বন্ধুসকল যে আপোনালোকক কৈছিলো এটা বোনাস টিপ পাব এই ভিডিওটো চালে সো বোনাস টিপটো হেমো ছাত্ৰ-ছাত্ৰীৰ বাবে যিহেমো ছাত্ৰ-ছাত্ৰীৰ মানে এতিয়ালৈকে ইউজাৰ আইডি আৰু পাছৱৰ্ড ইমেইলতো আহা নাই মোবাইলতো আহা নাই মানে মোবাইলতো এক্সামৰ দিনে আহিব কিন্তু ইমেইলত মানে আজি বহুতৰে আছে আৰু যিহেমো ছাত্ৰ-ছাত্ৰী মানে ইমেইলত এতিয়ালৈকে আহা নাই হেমো ছাত্ৰ-ছাত্ৰী এই প্ৰচেছটো এপ্লাই কৰক আপোনালোকৰ মানে ডিটেইলছটো পাই যাব অৰ্থাৎ আপোনালোকে কি কৰিব লাগিব এই যে মই আপোনালোকক দেখালো যে কেনেকৈ লগইন কৰিব লাগে সো হে লগইন আইডিত অৰ্থাৎ আপোনালোকে য'ত ইউজাৰ নাম লিখা আছে সো হে ইউজাৰ নামত আপোনালোকে ৰেজিষ্ট্ৰেচন নম্বৰ দিব
আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিয়াৰ পিছত আপোনাৰ যি পাছৱৰ্ড সেই পাছৱৰ্ডত আপোনালোকে কি কৰিব লাগিব আপোনাৰ নিজৰ নামৰ তিনিটা আখৰ প্ৰথম তিনিটা আখৰ কেপিটেল লেটাৰ তাৰ পিছত আপোনালোকৰ যি ডেট অফ বাৰ্থ সেই ডেট অফ বাৰ্থটো আপোনালোকে মানে ডে আৰু মান্থ সেই দুটা বস্তু দিব আপোনাৰ যি ইয়াৰ হেতু দিব নালাগে ডে আৰু মান্থ অৰ্থাৎ আপোনাৰ নামৰ যি প্ৰথম তিনিটা আখৰ সেই তিনিটা আখৰ লগত হেইকেটা দিব তো এই আছিল ভিডিওটো সো বনিসকল ভিডিওটো ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু মিষ্টেৰিয়াছ এক্সম ইউটিউব চেনেলত নতুন আহিলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিলৈকে মানে বাই জয় অসম।